ইংৰাজীত কোৱেশ্চন এটা আমি কেনেকৈ গঠন কৰোঁ বা ইংৰাজীত কোৱেশ্চন গঠন কৰিবলৈ হ'লে আমাক ষ্ট্ৰাকচাৰটো কি লাগে বা আমি এনসাৰ এটা কেনেকৈ দিব পাৰোঁ সেই বিষয়ে আজি আমি অলপ প্ৰেক্টিছ কৰিম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক, নিশ্চয় কিবা শিকিব পাৰিব। আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যদি প্ৰথমবাৰৰ বাবে চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। কোৱেশ্চন আমি দুটা টাইপত কৰিব পাৰোঁ, এটা হৈছে ডব্লিউএইচ ফেমিলি ৱাৰ্ডেদি আৰু এটা হৈছে হেল্পিং ভাৰ্বেদি। চ' আজি আমি দুই ধৰণেৰে শিকিবলৈ যত্ন কৰিম। প্ৰথমতে আমি ডব্লিউএইচ ফেমিলি ৱাৰ্ডবিলাক বুজিবলৈ যত্ন কৰোঁ। ইয়াতে চাওক, মই লিখিছোঁ যে এইবিলাক আছিলে ডব্লিউএইচ ফেমিলি ৱাৰ্ড। ডেট মিনছ হু মানে কোন, হুম মানে কাক, হুচ মানে কাৰ, হোৱাট মানে কি, হোৱেন মানে কেতিয়া, হুইচ মানে কোনটো, হোৱেৰ মানে ক'ত, হোৱে মানে কিয়, হাউ মানে কেনেকৈ। এইবিলাকেদি আমি কুৱেশ্যন সোধোঁ যে এইবিলাক আছিলে ডব্লিউএইচ ফেমিলি ৱাৰ্ড। আৰু এইপিনে কিছুমান চেণ্টেঞ্চ লিখিছোঁ আৰু সেই চেণ্টেঞ্চবিলাকক আমি ইংৰাজীত কেনেকৈ কুৱেশ্যন কৰিম, ডেট মিনছ আমি ইংৰাজীলৈ কেনেকৈ অনুবাদ কৰিব পাৰি তাক বুজিবৰ কাৰণে আমি ওপৰত দুটা ষ্ট্ৰাকচাৰ লিখি লৈছিলোঁ। ডেট মিনছ আমি এইটো ঘৰত ডব্লিউএইচ ফেমিলি ৱাৰ্ডেদি কুৱেশ্যন কৰিম আৰু এইটোত আমি হেল্পিং ভাৰ্বেদি কুৱেশ্যন কৰিম। আমি দুটা টাইপত কুৱেশ্যন কৰিবলৈ বুজি ল'ম। তো প্ৰথমতে এটা ষ্ট্ৰাকচাৰ লিখিছোঁ, ইয়াতে লক্ষ্য কৰক যে ডব্লিউএইচ ৱাৰ্ডছ, ডেট মিনছ এইবিলাক যি কোৱা হ'ল হু, হোৱেন, হাউ, হোৱেৰ, হোৱাট, এইবিলাক আছিলে ডব্লিউএইচ ফেমিলি ৱাৰ্ড। তাৰপিছত আমি দিব লাগিব হেল্পিং ভাৰ্ব বা ডু, ডিড, ডাজ, এই তিনিটা যিকোনো এটা দিব লাগিব টেন্স অনুযায়ী। তাৰপিছত ছাবজেক্ট ভাৰ্বৰ ফাৰ্ষ্ট ফৰ্ম, ডেট মিনছ বেছ ফৰ্ম, তাৰপিছত অবজেক্ট। তাৰপিছত আমি এইটো ষ্ট্ৰাকচাৰ গঠন কৰি কিনে আমি ডব্লিউএইচ ফেমিলি ৱাৰ্ডেদি ধুনীয়াকৈ কুৱেশ্যনবিলাক সুধিব পাৰোঁ। চ' আমি কুৱেশ্যন কৰিব নাজানিলে বা কুৱেশ্যন সুধিব নাজানিলে আমি ইংৰাজী শিকিব নোৱাৰোঁ আৰু সেই কুৱেশ্যনবিলাকৰ এনচাৰ আমি দিব পৰা হ'ব লাগিব। ডেট মিনছ কুৱেশ্যন এনচাৰ, এনচাৰ কুৱেশ্যন আমি জানিব লাগিব ন। আকৌ এইটো ঘৰত চাওক, আমি কুৱেশ্যন কেনেকৈ সুধিম, ডব্লিউএইচ ফেমিলি ৱাৰ্ডেদি নহয়, আমি হেল্পিং ভাৰ্বেদি কুৱেশ্যন সুধিম। চ' ষ্ট্ৰাকচাৰটো ইয়াতে চাওক যে হেল্পিং ভাৰ্ব দিছোঁ, তাৰপিছত ডু, ডিড, ডাজ, ছাবজেক্ট, V1, অবজেক্ট। এইটো আছিলে ষ্ট্ৰাকচাৰ। এটা বস্তু যদি আপোনালোকে লক্ষ্য কৰে, ইয়াতে চাব জাষ্ট আমি ডব্লিউএইচ ফেমিলি ৱাৰ্ড দিছোঁ, আকৌ ইয়াতে আমি জাষ্ট কি লিখিছোঁ যে হেল্পিং ভাৰ্ব বা ডু, ডিড, ডাজ, এইবিলাক আছিলে ডু ভাৰ্ব। এইবিলাকেদি আমি কুৱেশ্যন কৰিব পাৰোঁ। আমি এইবিলাকক জাষ্ট ডব্লিউএইচ ফেমিলি দি যেতিয়া আমি কুৱেশ্যন কৰিম, ডব্লিউএইচ ফেমিলি ৱাৰ্ডটো আমি আগত লিখি দিব লাগে। চ' আশা কৰিছোঁ বন্ধুসকল নিশ্চয় বুজিব পাৰিছে যে এই দুটা ষ্ট্ৰাকচাৰেদি আমাক বহুতখিনি সহায় কৰিব কুৱেশ্যন সোধাত আৰু সেই কুৱেশ্যনবিলাকৰ এনচাৰো আমি অতি সহজতে দিব পাৰিম। ভিডিঅ'টো যদি ভাল লাগে লাইক কৰি দিব। ইয়াতে চাওক, আমি যি চেণ্টেঞ্চ কেইটা লিখিছোঁ সেই চেণ্টেঞ্চ কেইটা এতিয়া আমি ইংৰাজীত ক'বলৈ বিচাৰিম। ডেট মিনছ এইবিলাক কুৱেশ্যনে লিখা আছে আৰু সেই কুৱেশ্যনবিলাক আমি এতিয়া ট্ৰেঞ্চলেট কৰিম ইংৰাজীলৈ অতি সহজতে। জাষ্ট আমি ষ্ট্ৰাকচাৰ দুটা ফ'ল' কৰিম আৰু ডব্লিউএইচ ফেমিলি ৱাৰ্ডবিলাকৰ অৰ্থ অনুযায়ী আমি কুৱেশ্যনবিলাক কৰিব লাগিব। টু, ইয়াতে প্ৰথম চেণ্টেঞ্চটোলৈ লক্ষ্য কৰক, তাই কোন, তাই কোন। ইয়াতে চাব কোন মানে হৈছে হু, কোন মানে হু ন। আমি প্ৰথমতে হু দিম যে হু, তাই কোন, কোন মানে হৈছে হু। চ' আমি প্ৰথমতে ষ্ট্ৰাকচাৰ অনুযায়ী কি দিলোঁ, হু দিলোঁ ন। এইটো হৈছে ডব্লিউএইচ ফেমিলি ৱাৰ্ড। ইয়াতে যদি আমি লক্ষ্য কৰোঁ এই চেণ্টেঞ্চটোত কোনো মেইন ভাৰ্ব নাই, ডেট মিনছ সেইকাৰণে আমি কি দিব লাগিব, হেল্পিং ভাৰ্ব দিব লাগিব ডব্লিউএইচ ফেমিলি ৱাৰ্ডৰ পিছত। চ' ইয়াত আমি তাই কোন, সেইকাৰণে ইয়াত আমি হেল্পিং ভাৰ্ব হিচাপে কি দিলোঁ, ইজ। ডেট মিনছ এম, ইজ, আৰ, এই তিনিটা আমি প্ৰেজেণ্ট টেন্সত ইউজ কৰিম। আকৌ ৱাজ, অৰ, এইটো আমি পাষ্ট টেন্সত ইউজ কৰিম। আমি টেন্স অনুযায়ী হেল্পিং ভাৰ্ব ইউজ কৰিম। ডেট মিনছ চ' হু ইজ, এবার সি মানে হৈছে তাই, আমি ছাবজেক্টটো লগাই দিলোঁ ন। জাষ্ট আমি ষ্ট্ৰাকচাৰটো ফ'ল' কৰিলোঁ। ইয়াতে চাব যে হু, তাৰপিছত হেল্পিং ভাৰ্ব, তাৰপিছত আমি ছাবজেক্ট দি দিছোঁ। যদি অবজেক্ট থাকে আমি অবজেক্ট দি দিম। যিহেতু এই চেণ্টেঞ্চটোত কোনো মেইন ভাৰ্ব নাই সেইকাৰণে আমি মেইন ভাৰ্ব দিয়া নাই। আশা কৰিছোঁ বন্ধুসকল নিশ্চয় বুজিব পাৰিছে। চ' এইটো কি হ'ল যে হু ইজ সি, তাই কোন, হু ইজ হি, তেওঁ কোন। এনেকৈ আমি বিভিন্ন কুৱেশ্যন কৰিব পাৰোঁ। জাষ্ট আমি ষ্ট্ৰাকচাৰটো জানিব লাগে
আৰু বুজি পাব লাগে কোনটো টেন্সত আছে যে তোমাৰ নাম কি তোমাৰ নাম কি এবাৰ চাব কি এইটো ডব্লিউএছ ফেমিলি ৱৰ্ড হয় সো আমি প্ৰথমতে ডব্লিউএছ ফেমিলি ৱৰ্ডটো লিখি দিছো হোৱাট ইয়াৰ পিছত আমি কি দিব লাগিব হেল্পিং ভাৰ্ব বা ডু ভাৰ্ব সো সেন্টেন্সটো যেহেতু কোনো মেইন ভাৰ্ব নাই সেইকাৰণে আমি হেল্পিং ভাৰ্ব দি দিম সো এইটো প্ৰেজেন্ট টেন্সত হৈ আছে যে হোৱাট এবাৰ আমি হেল্পিং ভাৰ্ব হিচাপে ইজ দিলো সো হোৱাট ইজ আমি এই ধৰণেৰে গঠন কৰি আছো জাস্ট আমি ষ্ট্ৰাকচাৰটো ফলো কৰি আছো ইয়াত সো হোৱাট ইজ তোমাৰ নাম সো ইয়াত আমি এবাৰ সাবজেক্টটো লিখি দিলো যে হোৱাট ইজ your name আমি সাবজেক্টটো জাস্ট ইয়াত লিখি দিছো ন হোৱাট ইজ your name তোমাৰ নাম কি এই ধৰণে আমি সেন্টেন্সবিলাক অতি সহজতে সিম্পলকে লিখিব পাৰো তুমি ক'ত বাস কৰা ইয়াতে যদি আমি লক্ষ্য কৰো ক'ত মানে হৈছে where এটো হৈছে ডব্লিউএছ ফেমিলি ৱৰ্ড তো আমি প্ৰথমতে where লিখিলো যে where এইবাৰ ইয়াতে লক্ষ্য কৰিব বাস কৰা লিভ মানে হৈছে বাস কৰা থকা দ্যাট মিন্স সো এটো প্ৰেজেন্ট টেন্সত আছে আৰু মেইন ভাৰ্ব আছে যেতিয়া আমি মেইন ভাৰ্ব পাম সেন্টেন্স এটা তেতিয়া আমি হেল্পিং ভাৰ্ব ইউজ নকৰিম ডু ভাৰ্ব দ্যাট মিন্স ডু ডাজ আমি প্ৰেজেন্ট ফৰ্মত ইউজ কৰিম আৰু পাষ্ট টেন্সত যদি সেন্টেন্সটো থাকে তেতিয়া আমি ডিড ইউজ কৰিম ডব্লিউএছ ফেমিলি ৱৰ্ডৰ পিছত সো ইয়াত আমি ডু ইউজ কৰিম কিয়নো সেন্টেন্সটো প্ৰেজেন্ট ফৰ্মত হৈ আছে সো where do ইয়াতে আমি দিছো ডব্লিউএছ ফেমিলি ৱৰ্ড তাৰপিছত ডু লগাই দিলে এবাৰ সাবজেক্ট ইয়াতে সাবজেক্টটো আছে তুমি where do you মানে হৈছে তুমি so where do you এবাৰ আমি ভাৰ্ব প্ৰেজেন্ট ফৰ্ম লিখি দিলো ইয়াতে সব live মানে হৈছে বাস কৰা ন so ক'ত বাস কৰা where do you live তুমি ক'ত বাস কৰা আমি অতি সিম্পল ভাবে কোৱেশ্চনটো কৰি দিলো জাস্ট আমি এইটো ফলো কৰি আছো দেই so where do you live তুমি ক'ত বাস কৰা তেওঁ কলৈ যাব that means ক'ত এইটো মানে আছিল কি বাৰু ইয়াতে চাও ক'ত ন where মানে আছিল ক'ত সো ইয়াতে আমি কি লিখিম where তাৰ পিছত যদি আমি লক্ষ্য কৰো যাব that means এইটো ফিউচাৰত হৈছে কলৈ যাব কি খাব আহিব কৰিব এইবিলাক সেন্টেন্স আছিল that means ভৱিষ্যতত কামটো হ'ব এইটো আছিল ফিউচাৰ টেন্স ন সো ফিউচাৰ টেন্সত যদি আমি পজিটিভ সেন্টেন্স এটা গঠন কৰো সাধাৰণতে সাবজেক্টৰ পিছত আমাৰ কি থাকে উইল থাকে ন তো সেই কাৰণে ইয়াত আমি where that means ডব্লিউএছ ফেমিলি ৱৰ্ডৰ পিছত উইলটো দিব লাগিব হেল্পিং ভাৰ্ব হিচাপে যে where will এইবাৰ আমি কি লিখিম সাবজেক্টটো লিখিম যে সাবজেক্টটো কি আছে হি so where will he এইবাৰ আমি ভাৰ্ব দিব লাগিব ভাৰ্ব ৰেসপন্স যাব that means go where will he go তেওঁ কলৈ যাব সিম্পল ভাবে আমি লিখিলো ন তাৰ পিছত লৈছা তুমি কিয় হাঁহি আছা ইয়াতে লক্ষ্য কৰিব কিয় ফাৰ্স্ট আমি ডব্লিউএছ ফেমিলি ৱৰ্ডটো লিখিব লাগিব আৰু সেইটো অৰ্থ অনুযায়ী আমি লিখিব লাগিব that means কিয় ইয়াতে চাব কিয় মানে হয় আমি প্ৰথমতে লিখিলো হয় তাৰ পিছত আমাৰ মেইন কামটো হৈছে হেল্পিং ভাৰ্ব বা ডু ভাৰ্ব সো ইয়াতে চাব কিয় হাঁহি আছে সো এইটো কন্টিনিউয়াছত হৈছে বৰ্তমানত বুজাইছে সেইকাৰণে টেন্স অলপ ধাৰণা থাকিব লাগিব নহলে আমি সেন্টেন্স বিলাক ক্লিয়াৰ কৰিব নোৱাৰিম ন সেইকাৰণে ইয়াতে চাব আছা that means চলি আছে বৰ্তমানত কামটো চলি আছে হহা কামটো বৰ্তমানত হৈ আছে যিকোনো কাম যেতিয়া চলি থাকে that means running সেইটো আমি কন্টিনিউয়াছত বুলি কওঁ প্ৰেজেন্ট that means বৰ্তমানত সো এইটো হাঁহি থকা কামটো বৰ্তমানত হৈছে কন্টিনিউয়াছত হৈছে এইটো প্ৰেজেন্টত সো আমি প্ৰেজেন্ট কন্টিনিউয়াছত যেতিয়া পজিটিভ সেন্টেন্স এটা আমি গঠন কৰো তেতিয়া সাবজেক্টৰ পিছত আমি কি দিওঁ সাবজেক্টৰ পিছত আমি এম ইজ আৰ এই তিনিটা যিকোনো এটা হেল্পিং ভাৰ্ব হিচাপে ইউজ কৰো তাকে ইয়াত আমি যেতিয়া কোৱেশ্চন কৰিলো ডব্লিউএছ ফেমিলি ৱৰ্ডেদি তেতিয়া আমি ডব্লিউএছ ফেমিলি ৱৰ্ডৰ আগত আমি কি দিব লাগিব সেই হেল্পিং ভাৰ্ব আমি লগাই দিব লাগিব দ্যাট মিন্স কিয়নো এই সেন্টেন্সটো কন্টিনিউয়াছত হৈছে আৰু কন্টিনিউয়াছত থাকিলে আমি হেল্পিং ভাৰ্ব পাম আৰু হেল্পিং ভাৰ্ব থাকিলে আমি এইটো ডব্লিউএছ ফেমিলি ৱৰ্ডৰ পিছত দি দিব লাগিব সো হয় এবাৰ যেটো সাবজেক্টটো ইউ সো ইয়াৰ লগত দিব লাগিব হেল্পিং ভাৰ্ব আৰ সো হয় আৰ এবাৰ আমি দিম সাবজেক্ট ইউ হয় আৰ ইউ এইবাৰ আমি কি দিম হাঁহি থকা দ্যাট মিন্স লাফিং সো হয় আৰ ইউ
laughing তুমি কিয় হাঁহি আছা বা হয় are you smiling তুমি কিয় হাঁহি আছা আমি সিম্পল ভাবে গঠন কৰিব পাৰিছো ন আৰু এটা ইন্টাৰেষ্টিং বস্তু চাব ইয়াতে যেতিয়া আমি এইটো পজিটিভ সেন্টেন্স লৈ গঠন কৰিম তেতিয়া কি হ'ব ইউ আৰ জাস্ট আমি হেল্পিং ভাৰ্ব টু সাবজেক্টৰ পিছত দিব লাগে যে ইউ আৰ লাফিং তুমি হাঁহি আছা ইউ আৰ ৰানিং তুমি দৌৰি আছা where are you running তুমি কলৈ দৌৰি আছা where are you going তুমি কলৈ গৈ আছা where are you coming তুমি কলৈ আহি আছা এনেকৈ আমি বিভিন্ন সেন্টেন্স বিলাক কোৱেশ্চনত পৰিণত কৰিব পাৰো বা আমি ইজিলি কোৱেশ্চন বিলাক সুধিব পাৰো তাৰ এনসাৰ আমি অতি সিম্পল ভাবে দিব পাৰো জাস্ট আমি প্ৰেক্টিস কৰিব লাগে জাস্ট উই হ্যাভ টু ডু প্ৰেক্টিস এইবাৰ আমি হেল্পিং ভার্ব বা ডু ভার্বে দি কোৱেশ্চন কৰা হদি এটা সব একে জাস্ট আমি ডব্লিউএস ফ্যামিলি টু এবাৰ লিখিব নালাগে জাস্ট আমি হেল্পিং ভার্ব বা ডু ভার্বে দি আমি কোৱেশ্চনটো স্টাৰ্ট কৰিব লাগে দ্যাট মিন্স ইয়াতে চাব যে তুমি চাহ খোৱা নাই তুমি চাহ খোৱা নাই এইটো প্ৰথমতে যেতিয়া আমি পজিটিভ সেন্টেন্সত আমি গঠন কৰিম তেতিয়া কি হ'ব তুমি চাহ খোৱা ইউ ড্ৰিংক টি তুমি চাহ পি খোৱা দ্যাট মিন্স ড্ৰিংক মানে পি খোৱা ন এতিয়া ইয়াতে চাব যেতিয়া প্ৰেজেন্ট টেন্সত আমি কোৱেশ্চনটো কৰিম তেতিয়া আমি ডু দি কোৱেশ্চন কৰিম আকৌ পাস্ট টেন্সত আমি ডিড দি কোৱেশ্চন কৰিম আৰু যেতিয়া সাবজেক্টটো কামি থাৰ্ড পারসন সিঙ্গুলার নাম্বার দ্যাট মিন্স হি ইট যিকোনো নেম বুজাব তেতিয়া আমি ডাজ দি কোৱেশ্চন কৰিম আকৌ এইটো প্ৰেজেন্ট টেন্সত হ'ব লাগিব দ্যাট মিন্স সিম্পল প্ৰেজেন্টত আমি কোৱেশ্চন কৰিব লাগিব সো এইটো আমি ডু দি কোৱেশ্চন কৰিম ডু তাৰ পিছত সাবজেক্ট লগাই দিলো ইউ do you এবাৰ ভাৰ্বৰ বেস ফর্ম দ্যাট মিন্স এক নাম্বার ফর্মটো আমি ইয়াত লিখি দিম যে হয় do you drink tea তুমি চাহ খোৱা do you drink tea তুমি চাহ খোৱা নে আমি কোৱেশ্চন বলে you drink tea do you drink tea তুমি চাহ খোৱা নে তুমি চাহ খোৱা নে এই ধৰণৰ আমি কোৱেশ্চন কৰিব পাৰো এইবাৰ এইটো যেতিয়া আমি ডব্লিউএস ফ্যামিলিত কোৱেশ্চন কৰিম তেতিয়া আমি ইয়াত এনেকৈ যদি লিখি দিও যে when do you drink tea just আমি ডব্লিউএস ফ্যামিলি ওয়ার্ড টু লগাই দিলো তুমি কেতিয়া চাহ খোৱা তো আমি এই ধৰণে কোৱেশ্চন বিলাক কৰিব পাৰো তুমি এতিয়া ব্যস্ত নেকি তুমি এতিয়া ব্যস্ত জাস্ট পজিটিভ টু হ'ব কাট পজিটিভ টু গিভ সেন্টেন্স টু পজিটিভ তুমি এতিয়া ব্যস্ত ইউ আর বিজি নাও যেহেতু সেন্টেন্সত কোনো মেইন ভার্ব নাই সো ইউ আর বিজি নাও তুমি এতিয়া ব্যস্ত এইবাৰ আমি ইন্টারোগেটিভ কৰিম দ্যাট মিন্স কোৱেশ্চন দিম জাস্ট আমি হেল্পিং ভার্ব টু সাবজেক্টৰ আগত লিখি দিম যে আর ইউ বিজি নাও এইবাৰ আমি ডব্লিউএস ফ্যামিলি দি যেতিয়া কোৱেশ্চন কৰিম তেতিয়া আমি কি কৰিম হয় আর ইউ বিজি নাও তুমি এতিয়া কিয় ব্যস্ত এনেকৈ আমি কোৱেশ্চন বিলাক কৰিব পাৰো ন সো এইটো কি লিখিম যে প্ৰথমতে আমি পজিটিভ লিখিলো সেন্টেন্সটো আমি প্ৰথমতে পজিটিভ লিখিলে হ'ব ইউ আর বিজি সো এইটো আমি কি কৰিম তুমি এতিয়া ব্যস্ত নেকি সো আমি হেল্পিং ভাৰ্বে দি কোৱেশ্চন কৰিলো আর ইউ বিজি নাও তুমি এতিয়া ব্যস্ত নেকি বিজি মানে ব্যস্ত ন এতিয়া চাও ইউ আর বিজি নাও আমি পজিটিভত এনেকৈ লিখিব লাগিব যেহেতু হেল্পিং ভাৰ্ব পালো সেইকাৰণে হেল্পিং ভাৰ্বটো আমি আগত লগাই দিছো দ্যাট মিন্স এক্সিলাৰি ভাৰ্ব সো ইয়াতে যেতিয়া আকৌ চাব আমি হয় লগাই দিলো যে হয় আর ইউ বিজি নাও এইটো আমি স্মল লেটাৰ দিব লাগিব যে হয় আর ইউ বিজি নাও তুমি এতিয়া কিয় ব্যস্ত আমি এনেকৈ কোৱেশ্চন বিলাক ইজিলি কৰিব পাৰো তুমি গান গাব পাৰানে আমি প্ৰথমতে যেতিয়া পজিটিভ ভাবিম ইউ ক্যান সিং ইয়াতে চাব আমি মডেল ভাব ইউজ কৰিব লাগিব পাৰা দ্যাট মিন্স যে গান গোৱাৰ তোমাৰ ক্ষমতা আছে নে সামৰ্থ্য আছে নে বা এবিলিটি আছে নে সেই ক্ষেত্ৰত আমি ক্যান ইউজ কৰো মডেল ভাব সো ইয়াতে লক্ষ্য কৰিব যে ইউ ক্যান সিং ইউ সাবজেক্ট ক্যান মানে পাৰা সিং মানে গান ইউ ক্যান সিং তুমি গান গাব পাৰা আমি যেতিয়া এইবাৰ এইটো কোৱেশ্চন কৰিম ক্যান ইউ সিং তুমি গান গাব পাৰা নে জাস্ট আমি ক্যান টু আমি আগত লগাই দিলো অক্সিলাৰি ভাৰ্বটো আমি আগত লগাই দিব লাগে সাবজেক্টত তেতিয়া এইটো কোৱেশ্চন হৈ যায় সো আমি কি লিখিম যে ক্যান ইউ সাবজেক্ট লগাই দিলো এবাৰ ভাৰ্বৰ এক নম্বৰ ফৰ্মটো লগাই দিছো যে ক্যান ইউ সিং তুমি গান গাব পাৰা নে ক্যান ইউ ডান্স তুমি নাচিব পাৰা নে ক্যান ইউ সুইম তুমি সাঁতুৰিব পাৰা নে ক্যান ইউ স্পিক ইংলিশ তুমি ইংৰাজী ক'ব পাৰা নে ক্যান ইউ ৰাইট ইংলিশ তুমি ইংৰাজী লিখিব পাৰা নে আমি ধৰণৰ কোৱেশ্চন বিলাক কৰিব পাৰো ন এইবাৰ চাব আমি যেতিয়া ডব্লিউএস ফ্যামিলি ওয়ার্ডেদি কোৱেশ্চনটো কৰিব বিচাৰো তেতিয়া জাস্ট আমি ইয়াত লিখি দিব লাগে সাপোজ এই কোৱেশ্চনটো আমি এনেকৈ যদি কৰো যে হাউ ক্যান ইউ
sing তুমি কেনেকুৱা গান গোৱা how can you sing তুমি কেনেকুৱা গান গোৱা বা কেনেকৈ গান গোৱা এনেকৈ আমি কোৱেশ্চন বিলাক কৰিব পাৰো ন তুমি তাক সহায় কৰিবানে এইটো লৈ চাব সেন্টেন্সটো আগত আমি বুজিব লাগিব কোনটো টেন্সত আছে এই সেন্টেন্সটো যেতিয়া আমি লক্ষ্য কৰিম এইটো কিহত আছে ফিউচাৰ টেন্সত আছে কৰিবানে খাবানে আহিবানে হয় না নহয় এনেকুৱা সেন্টেন্স বিলাক আমি ফিউচাৰত বুজাম যে তুমি তাক সহায় কৰিবানে আমি পজিটিভ সেন্টেন্স যেতিয়া আমি এইটো ভাবিম তেতিয়া কি হ'ব যে ইউ উইল হেল্প হিম তুমি তাক সহায় কৰিবা ফিউচাৰত লিখিলো সাবজেক্টৰ পিছত আমি উইল দিব লাগিব ইউ উইল হেল্প হিম এইবাৰ যেতিয়া আমি কোৱেশ্চন কৰিম উইল ইউ হেল্প হিম উইলটো আমি আগত দিব লাগিব কিয়নো সাবজেক্টৰ আগত আমি অক্সিলাৰি ভাৰ্ব বা হেল্পিং ভাৰ্ব বা লিংকিং ভাৰ্ব বিলাক আমি দি গঠন কৰিব লাগে কোৱেশ্চন সো আমি এইটো কি লিখিম যে উইল ইউ হেল্প হিম আমি কোৱেশ্চন লিখিলো যে উইল ইউ হেল্প হিম তুমি তাক সহায় কৰিবানে এইবাৰ চাব যেতিয়া আমি এইটো ডব্লিউএছ ফ্যামিলি দি কোৱেশ্চন কৰিব বিচাৰো তেতিয়া আমি ইয়াত জাস্ট লিখি দিলে হৈ যায় আমি যদি ইয়াত লিখো হোৱাই উইল ইউ হেল্প হিম তুমি তাক কিয় সহায় কৰিবা হোৱাই উইল ইউ হেল্প হিম তুমি তাক কেতিয়া সহায় কৰিবা এই ধৰণে আমি কোৱেশ্চন বিলাক কৰিব পাৰো ন জাস্ট আমি ইয়াত ডব্লিউএছ ফ্যামিলি ওয়ার্ড লিখি দিব লাগে একেবাৰে সিম্পল আমি যেতে ডব্লিউএছ ফ্যামিলি দি কোৱেশ্চন এটা কৰিব লাগে এইটো জাস্ট আগত লিখি দিব লাগে আৰু কোৱেশ্চন মনা ধাৰণাখিনি অলপ থাকিলে আমাৰ ইজিলি কোৱেশ্চন বিলাক কৰিব পাৰি ভেৰি সিম্পল অলপ জাস্ট বুজিব লাগে হি ক্ৰিকেট খেলেনে জাস্ট এইটো পজিটিভ টু থিংকিং কৰক পজিটিভ হলে কি হয় এইটো যে হি প্লেজ ক্ৰিকেট খেলে প্লেজ আমি এস কিয় ভাৰ্ব লগত দিম যেহেতু হি থাৰ্ড পাৰ্সন সিঙ্গুলাৰ নাম হি শি ইট শিকনৰ নেম যেতিয়া বুজাব টু থাৰ্ড পাৰ্সন সিঙ্গুলাৰ নাম সো আমি নিশ্চয় কি দিব লাগিব ভাৰ্ব লগত এস বা ইয়েস দিব লাগিব আমি পজিটিভ সেন্টেন্স গঠন কৰোঁতে আকৌ মনত ৰাখিব যেতিয়া ভাৰ্ব লগত এস বা ইয়েস দিবলগীয়া হয় আৰু এই সেন্টেন্সটোক যেতিয়া আমি কোৱেশ্চন কৰিবলগীয়া হয় তেতিয়া আমি ডাজ দি কোৱেশ্চন কৰিম দ্যাট মিন্স ডাজ হি প্লে ক্ৰিকেট তেওঁ ক্ৰিকেট খেলেনে আমি জাস্ট সিম্পল ভাৱে বুজিব পাৰিলে হৈ যায় সো আমি এইটো ডাজ দি কোৱেশ্চন কৰিব লাগিব যে ডাজ ইয়াতে এটা বস্তু লক্ষ্য কৰিব এছটো আমি উঠাই দিছো যেতিয়া কোৱেশ্চন কৰিম তেতিয়া আমি এছটো উঠাই দিব লাগিব যে ডাজ হি প্লে এবাৰ আমি অবজেক্টটো লিখি দিলো ক্ৰিকেট ডাজ হি প্লে ক্ৰিকেট তেওঁ ক্ৰিকেট খেলেনে সিম্পল ভাৱে আমি কোৱেশ্চন কৰিব পাৰো ন এইবাৰ আমি এইটো ডব্লিউএছ ফ্যামিলি দি কোৱেশ্চন কৰিম তেওঁ কেতিয়া ক্ৰিকেট খেলে when does he play cricket তেওঁ কেতিয়া ক্ৰিকেট খেলে জাস্ট আমি ইয়াত ডব্লিউএছ ফ্যামিলি ওটো লগাই দিম when does he play cricket তেওঁ কেতিয়া ক্ৰিকেট খেলে আশা কৰিছো বন্ধুসকল নিশ্চয় বুজিব পাৰিছে যে আমি সিম্পল ভাৱে কোৱেশ্চন কেনেকৈ কৰিব লাগে দুটা সিস্টেমত আমি কোৱেশ্চন কৰা অলৰেডি আলোচনা কৰি আহিলো আপোনালোকে প্ৰেক্টিস কৰিব নিশ্চয় ইংৰাজী সহজ হৈ আহিব আৰু যদি আপোনালোকৰ কোনো ডাউট ফিল হয় তেতিয়ালে কমেন্ট কৰি জনাই দিব মই তা ক্লিয়াৰ কৰিবলৈ যত্ন কৰিম সো বন্ধুসকল আজিলৈ ভিডিওটো ইয়াতে সামৰিছো ভিডিওটো চাই যদি অলপ হলে কিবা উপকৃত পাইছে লাইক কমেন্ট শ্বেয়াৰ কৰিব আৰু যিমান পাৰে আপোনালোকৰ বন্ধু বান্ধৱীৰ ভিডিওটো শ্বেয়াৰ কৰি দিয়ক আৰু যদি চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে সাবস্ক্ৰাইব কৰি ল'ব থ্যাঙ্কস ফৰ ওয়াচিং